অসমৰ মান অভিমান স্বাভিমান অসমীয়া জাতিৰ অস্তিত্বত আঘাত হানিলে তৰুণ গগৈ পুত্ৰৰ বাবে বদৰ দিনৰ চৰণত মূৰ দুৱাইছে তৰুণ গগৈ প্ৰাক্তন মুখ্যমন্ত্ৰীকেইদৰে ক্ষুৰ্ধাৰ সমালোচনা সৰ্বানন্দ সোণোৱালৰ আমগুৰি নিৰ্বাচনী সভাত এই মন্তব্য কৰে সোণোৱালে। লোকসভা নিৰ্বাচনৰ সম্পৰ্কত লখিমপুৰ উপায়ুক্তৰ সংবাদমেল উপায়ুক্তৰ কাৰ্যালয়ত অনুষ্ঠিত হোৱা সংবাদমেলৰ অতি স্পৰ্শকাতৰ ভোট কেন্দ্ৰ হৈছে লখিমপুৰত এটা বিহপুৰত এটা আৰু নাওবৈচাত পাঁচটা বুলি উল্লেখ কৰে জিলা উপায়ুক্তগৰাকীয়ে। আগন্তুক নিৰ্বাচনত 100% ভোটদান প্ৰদান কৰিবলৈ নগাঁও নাট্য মন্দিৰত নাগৰিক সভা অনুষ্ঠিত কৰে লোক নাগৰিক মঞ্চই। সভাত হীৰেণ গোহাঁই এজন মৌলবাদী সমৰ্থন কৰা ব্যক্তি আৰু অখিল গগৈ সমাজৰ পৰা বহিষ্কাৰ কৰিবলৈ আহ্বান নাগৰিক মঞ্চৰ সদস্যৰ। অগপ এটা ভ্ৰষ্ট ৰাজনৈতিক দল বিজেপি শাসনলৈ আহিলে সংবিধান সলনি কৰিব RSSৰ সংবিধান ভাৰতবৰ্ষৰ সংবিধান কৰাৰ আশংকা কৰিছে বৰপেটা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী আব্দুল খালেকে। সমতাত আদৰণি সভাত অসমত কংগ্ৰেছে 10খন আসন লাভ কৰিব বুলি মন্তব্য প্ৰকাশ কৰে আব্দুল খালেকে। লোকসভা নিৰ্বাচনৰ বাবে 11 এপ্ৰিলত অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। 11 এপ্ৰিলত 2খনকৈ নিৰ্বাচনী সভাত ভাগ ল'ব নৰেন্দ্ৰ মোদীয়ে। শিলচৰৰ ৰামনগৰ কমলপুৰত ভাষণ প্ৰদান কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। তীব্ৰ অৰ্থ সংকটত জৰ্জৰিত জেট এয়াৰৱেজৰ খালী স্থান পূৰণ কৰিব অন্য প্ৰতিষ্ঠানে এই সিদ্ধান্ত গ্ৰহণ কৰিছে GDCয়ে। জেট এয়াৰৱেজৰ ঠাইত ইণ্ডিগো স্পাইছ জেট এয়াৰ এছিয়া আৰু ভিস্তাৰাই প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। এমাহত বিজ্ঞানৰ নামত বিভিন্ন ৰাজনৈতিক দলসমূহে ফেচবুকত খৰচ কৰিছে 10 কোটি টকা। 51,810 বিজ্ঞাপন প্ৰচাৰ কৰা হৈছে ফেচবুকত। শীৰ্ষত আছে বিজেপি। বিজেপিয়ে 10.32 কোটিৰ ভিতৰত অকলেই খৰচ কৰিছে 8.58 কোটি টকা। IPLত ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে সহজ জয় কলকাতা নাইট ৰাইডাৰ্ছৰ। ৰাজস্থান ৰয়েলছে 139 ৰাণৰ লক্ষ্য বান্ধি দিয়া খেলখনত কলকাতাই 2 উইকেট হেৰুৱাই লক্ষ্যত উপনীত হয়। নাইট ৰাইডাৰ্ছক হেৰি গুৰ্ণেকক প্ৰদান কৰা হয় মেন অফ দ্য মেচ। আৰু আজি কিংছ ইলেভেন পাঞ্জাবৰ মুখামুখি হ'ব ছানৰাইজ হায়দৰাবাদ। পাঞ্জাবৰ মহালি ষ্টেডিয়ামত ৰাতি 8 বজাত অনুষ্ঠিত হ'ব মেচখন। দুয়ো দলেই তেওঁলোকৰ শেষৰ মেচত পৰাজয়ৰ সন্মুখীন হৈছিল। প্ৰথমে GITৰ নিযুক্তিৰ তালিকা চাওক, পৰৱৰ্তী সময়ত নাম ভৰ্তি কৰক। GIT কলেজ ৰোড বামুনী মৈদাম গুৱাহাটী। ফোন নম্বৰ 02612657270।